হেল্ল' ফ্ৰেণ্ডছ, মই আজি আপোনালোকলৈ আলুৰ আমলেটৰ ৰেচিপি এটা লৈ আহিছোঁ। পলম নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া লৈছোঁ কণী, এয়া আলু, এনেকৈ কুটি লৈছোঁ আমি, আৰু পিঁয়াজ আৰু ধনিয়া আৰু কেঁচা জলকীয়া। এতিয়া আমি কণীকেইটা এনেদৰে ভাঙি লৈছোঁ আৰু ইয়াতে আমি হালধি আৰু নিমখ অকণমান দিছোঁ আৰু এনেকৈ ভালদৰে কুটি লৈছোঁ। এতিয়া আমি কেৰাহী এটাত মিঠাতেল দিছোঁ, এতিয়া কেইটামান পাঁচফোৰণ দিছোঁ আৰু পিঁয়াজ আৰু আলু আৰু কেঁচা জলকীয়া দি প্ৰথমতে আমি এইখিনি ভাজি ল'ম। অকণমান হালধি আৰু নিমখ আৰু জিৰাও দি দিছোঁ অকণমান। এতিয়া আমি এইদৰে ভালদৰে ভাজিম অকণমান টাইম। এয়া আমাৰ ভজা হৈ গৈছে। এতিয়া আমি কণীখিনিত এই ভজা আলুখিনি দি দিছোঁ, এয়া কেঁচা ধনিয়া দিছোঁ অকণমান, ভালদৰে এনেকৈ ওলোটাই। এতিয়া আমি তাৱাখনত এতিয়া মিঠাতেল দিছোঁ আৰু ইয়াতে এতিয়া কণীখিনি দি দিম। এয়া কণীখিনি এনেকৈ ওলোটাই লৈছোঁ। এয়া আমাৰ আলু আমলেট ৰেডিয়ে পায়। যদি আমাৰ ভিডিঅ'কেইটা চাই ভাল পাইছে, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ